আমি স্কুলত পিকনিক মানে খানা হয় তো কোনফালে ওলাইছে যোৱা আমি স্কুলত খানা খাম আজি আজি সানডে নহয় আজি স্যাটাৰডে আজি স্যাটাৰডে আজি সানডে আজি স্যাটাৰডে না সানডে আজি আমি স্কুলত খানা খাম আমি আজি বৃহস্পতিবাৰ হয় এনে আজি স্কুলত কি খাবা কচোন আমি মিনি পিকনিক মমু দুইটাই লাগে মজাও লাগে আৰু কষ্টও নালাগে ভাবে না সৰস্বতী পূজা সময়ত আমি বাহ খুজব যাওঁ স্কুলত মানে বাইতে লৈ মোক বাহি লাগে आलू सब्जी पूरा काटी रेडी पूरा रेडी हो गए और बाकी बच्चा पार्टी नाचिए आछे एतिया मैं दालिखिनित सबखिनि एकेलगे दी दिम कुकारते पियाज हालधि निमख आदा নহৰু पेस्ट तो जीरा गुड़ी দিব পাৰে बहुत टेस्टी হয় বিলাহী এই গুটেইখিনি মই একেলগে দি তাত পানী অলপ দি পেলাই ওপৰত মই অলপমান মিঠাতেল দিম মিঠাতেল দি পেলাই প্ৰেছাৰত দুটা হুইসেল মাৰিলে একদম দালি পুৰা ৰেডি আৰু এক্সট্ৰাকে তাৰ মানে তেল মাৰিবও নালাগে সম্ভাৰ দিবও নালাগে একদম ধুনিয়াকে দালি ৰেডি হৈ যায় পানী বাইটো পুৰা জ্বলিছে নে জুই বাৰু জুই জ্বলি আছে না হেৰি না জ্বলি আছে নহয় জুই পুৰা জুইত বনাব কি বনাব আপুনি দালি বনাম সবজি বনাম মাংস বনাম দালি মই বনাম মুখা মই কিন্না কাম নি পুৰা জুই চাইতে দি দিয়ে তো বাইটা কাটি দেন अनि मैं साथी उठाब गई गैस तो हेरी बोले আমি কি কৰি আছো চাহ খাইছো বুলি কোৱা সবে আমি চাহ খাইছো হাই কৈ দিছো সবে হাই আৰু হাই ফ্ৰেন্ডছ এনেকুৱা কোৱা আমি ঘৰত ইটো বিস্কুট নাখাও কিন্তু ইয়াতে আমি সব খাই দিও এনেকে কয় খাৰা ইটো বিস্কুট নাখাও ঘৰত চাহ নাখাও स्कूल सब खाओ स्कूल बिस्कुट खाओ मेरी बोलो खाओ सब बोलो खाओ এতিয়া আমাৰ চলি আছে চাই পুৰা ধুইছে চিকেন ধুই মানে চিকেনত আজি হেৰি নাই চাগে তাতে সাফা কৰি পেলাইছে এয়া চিকেনৰ পিস একদম আমাৰ বইলাৰৰ পিস বগা হৈ গৈছে বইলাৰে হৈ গৈছে পুৰা ডাঙৰ ডাঙৰ আছে নেকি হেৰি ৰান্ধনী হায়াৰ কৰি আনিছো কৰ পৰা বাৰু হাউচিঙৰ পৰা নেকি ও আপোনাক আজি হেৰি হায়াৰ কৰিলো আৰু না বঢ়িয়া এখেত মানে হেৰি হাইস নেকি হাইস মানে প্ৰেচিডেন্ট ৰান্ধনীৰ আৰু এইবিলাক সব এসিস্টেন্ট লগাই দিছে এনেকে ঘৰত গৈছে আমাৰ মানে সিফালে বাইদেউ মাংস নাখায় যে সেইকাৰণে মাছৰ লগত এয়া বিলাহী মাছ অলপমান আৰু বনাই দিম এয়া ফটো সেশন চলি আছে এয়া চিকেন পুৰা ঢাকনি মাৰি থৈ দিছে চিকেনৰ ৰেচিপি মই ভিডিঅ'ৰ শেষত শ্বেয়াৰ কৰিছোঁ বিৰাট ধুনীয়া বনাইছে প্ৰতিমাই তেওঁৰ শাহুমাই এনেকৈ বনাই তাই তেনেকৈ বনাইছে আজি মই শ্বেয়াৰ কৰিছোঁ খানি দিওঁ ৰবা চালাডটো আলু ফ্ৰাই হৈ গৈছে এই কেৰাহীত
গৰম তেল, তাৰপিছত তেজপাত, জিৰা, জালুক আৰু এতিয়া দিব ইয়াত পিঁয়াজ। একো নহয়। দিছে নিমখ, আদা নহৰু জলকীয়া পেষ্ট, অকণমান লৰাম, অলপ ভাজি ল'ব লাগিব। ৰঙাকৈ ভাজি লৈছে। এবাৰ ইয়াত দিব চিকেনখিনি। চিকেন দি লৰাই দিম। ঢাকনি মাৰি দিবনে? নিমখ, হালধি, আন্দাজ অনুযায়ী নিমখ হালধি দিলে হয় আইডিয়া মতে। বা পুৰা তেল উঠি গৈছে ন? এতিয়া আলু দিয়া হ'ব। এতিয়া চিকেনত দিব আলু। কালাৰটো বৰ ধুনীয়া হৈছে। তাৰপিছত মছলাখিনি দি দিম। এবাৰ দিব ইয়াত মছলা। দিলে বিশেষ নাই, জিৰা গুড়ি, জলকীয়া, গৰম মছলাটো পিছত দিব। আৰু ইয়াত কাশ্মীৰী মিৰ্চ, চিকেন মছলা, কাশ্মীৰী তাতে এটা আছে। এয়া চিকেন মছলা, কাশ্মীৰী মিৰ্চ। এতিয়া গোটেই মছলাখিনি ভাজি লৈ একদম কাষত একদম তেল উঠি গৈছে। ইয়াত পুৰা যেতিয়া একদম ধুনীয়াকৈ ভজা হ'ব, তাৰপিছত ইয়াত দিব পানী। একদম তেল ওলাই গৈছে মানে চিকেনটোৰ। ভাজি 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 তেল ওলাই যোৱালৈকে। তাৰপিছত ইয়াত দিব পানী। জুই আছে, জুই ফালে পুৰিব পুৰা দি পানী দিয়াৰ পিছত একদম পুৰা জুইত একদম ধুনীয়াকৈ উতলিবলৈ দিছে। একদম কালাৰটো অহালৈকে উতলি গৈছে চিকেনটো। তাৰপিছত একদম তেল তেল। তাৰপিছত দিছে ইয়াত গৰম মছলা। আঞ্জা হৈ যাব অলপ পিছত। আমাৰ আঞ্জা হৈয়ে গ'ল। ধনিয়াৰ পাতটো একদম এণ্ডিঙত নেকি? একদম লাষ্টত ধনিয়া পাতখিনি দি পেলাই ঢাকোন মাৰি নমাই থৈ দিছে সেইটো কেৰাহীতে। বিৰাট টেষ্টি। আপোনালোকেও বনাই খাবচোন। আমাৰ এণ্ডিঙত তামোল পাণ খাই চবেই ঘৰে ঘৰে যাম আৰু।